ভতুৱা শাক বা জিলমিল শাক খাবলৈ খুবেই সোৱাদযুক্ত আৰু আমাৰ দেহৰ কাৰণে উপকাৰীও দৰ্শকসকল মই মামণে আকৌ এবাৰ মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি মই এয়া ভতুৱা শাক বজাৰৰ পৰা কিনি অনা সেইখিনি বনাওঁ বুলি ভাবিছোঁ ভাবিলোঁ মইনো কেনেকৈ খাওঁ এবাৰ আপোনালোকক দেখুৱাম আৰু ইয়াত দেখিছে সৰু আলু মই কাটি পানীত তিয়াই থৈ দিছোঁ অলপ পাছত ভালকৈ ধুই ল'ম যিহেতু লেতেৰাবোৰ থাকে বহুত সেইকাৰণে আৰু এই ভতুৱা শাকখিনিও মই শিপাবোৰ কাটি ল'লোঁ আৰু লৈ এয়া পানী তেনেকৈয়ে ডুবাই ডুবাই তিনি চাৰিবাৰমান ধুই আছোঁ কাৰণ বহুত বেছি বালি থাকে আৰু যিহেতু বজাৰৰ পৰা কিনা অৱশ্যে বজাৰৰ পৰা কিনা বুলি নহয় ঘৰত হ'লেও থাকিব দিয়কচোন আৰু গতিকে ভালকৈ দুই তিনিমাহমান ধুই ধুই তাৰপাছত এতিয়া মই এয়া এনেকৈ কাটি লৈছোঁ বহুত বেছি মিহিকৈও কাটা নাই আৰু যিহেতু একেবাৰে কোমল শাকখিনি গতিকে ধুনীয়াকৈ সিজিয়ে যাব এয়া চাওক এনেকৈ কাটি লৈছোঁ সকলোৱে বিভিন্ন ধৰণেৰে খায় আজি মই এনেকৈ বনোৱাৰ কাৰণে ভাবিলোঁ আপোনালোকৰ লগতো ভিডিঅ'টো শ্বেয়াৰ কৰোঁ আৰু ইয়াত দেখিছে প্ৰথমে তেল দিছোঁ কেৰাহীত তাতে শুকান জলকীয়া আৰু তেজপাত এখিলাৰ ফুৰণ দি তাতে সৰু আলুখিনি দিছোঁ যিখিনি মই আগতেই ধুই কৰি ৰেডি কৰি ৰাখিছিলোঁ আৰু আলুখিনি এনেকৈয়ে অলপ সময় ভাজি আছোঁ আৰু এতিয়া মই ইয়াতে হালধি পাউদাৰ দিলোঁ সোৱাদ অনুসৰি নিমখ দিলোঁ দি সেইখিনি আকৌ এনেকৈ ভাজি আছোঁ অলপ সময় আঞ্জা বনাই খালেও ভাল লাগে আৰু এনেকৈ খায়ো ভাল লাগে গতিকে আজি মই এনেকৈ বনালোঁ আৰু অকণমান সময় ঢাকি দিলোঁ যাতে আলুখিনি সিজি যায় আৰু এয়া অলপ পাছত খুলিলোঁ আলুখিনি সিজি গৈছে আৰু অকণমান সময় জুইটো কম কৰিয়ে ৰাখি এনেকৈ অলপ ৰঙা হোৱালৈকে আলুখিনি ভাজি লৈছোঁ আৰু এই আলুখিনি ভজা হোৱাৰ পাছত কাটি থোৱা ভতুৱা শাকখিনি দি দিলোঁ দৰ্শকসকল আপোনালোকে এই শাকবিধক ভতুৱা শাক বুলি কয় নে জিলমিল শাক বুলি কয় কোনে কি বুলি কয় কমেণ্ট কৰি জনাবচোন আমি বাৰু ভতুৱা বুলিয়েই কওঁ আৰু এয়া শাকখিনি দিও অলপ সময় ভাজিলোঁ আকৌ অকণমান সময় ঢাকনি মাৰি এইখিনি সিজিবলৈ দিম জুইটো একেবাৰে কমকৈ ৰাখিছোঁ আৰু এয়া অলপ পাছত খুলিলোঁ আৰু এতিয়া আকৌ অকণমান লৰাই চৰাই দি ভাজি দিওঁ এয়া চাওক আলুখিনি যিহেতু আগতে সিজিছিলেই গতিকে এতিয়া ভতুৱাখিনি অকণমান সময় দিয়েই ঢাকনি মাৰোঁতে ধুনীয়াকৈ সিজি গ'ল আৰু এয়া মোৰ ভাজিখন হৈ গ'ল এনেকৈয়ে বনোৱা ভাজিখন খাই খুব বেছি ভাল লাগে বিশেষকৈ মই ভাল পাওঁ সেইকাৰণে কৈছোঁ আপোনালোকে এনেকৈ বনাই নবনাই সেই কথাটোও জনাবচোন মোৰ ভাল লাগিব আৰু যদি এনেকৈ বনাই খোৱা নাই এবাৰ বনাই খাই চাব আৰু আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা পায় কমেণ্ট কৰি জনাব বা কিবা বেলেগ ধৰণৰ ৰেচিপি যদি বিচাৰে সেইটোও জনাব মই বনাবলৈ চেষ্টা কৰিম আৰু আজিৰ ভিডিঅ'টো আপোনালোকে শেষলৈকে চালে তাৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু এনেকৈ মোক মৰম দি যাব ময়ো চেষ্টা কৰিম আপোনালোকে ভাল পোৱা ভিডিঅ'বোৰ আগবঢ়াই যাবলৈ আজিৰ ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পুনৰবাৰ ধন্যবাদ